নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। এই লোকেল কুকুৰাৰ পোৱালিখিনিৰ এয়া 12 নম্বৰ দিন আৰু এয়া সন্ধিয়াৰ সময় আৰু আপোনালোকে দেখিবলৈ পাইছে এই লোকেল কুকুৰাৰ পোৱালিখিনি যথেষ্ট ডাঙৰ হৈ গৈছে আৰু এতিয়া আমি ইহঁতক দানা পানী দিবৰ কাৰণে ফাৰ্মৰ ভিতৰলৈ সোমাই আহিছোঁ। দুপৰীয়া সময়ত আমি ইহঁতক যি দানা পানী খাবলৈ দিছিলোঁ সিহঁতে দানাখিনি খাই শেষ কৰিলে আৰু পানীখিনি লেতেৰা কৰি দিছে। এতিয়া আমি পানীখিনি সলনি কৰি দিব লাগিব আৰু সিহঁতক দানা পানী খোৱাৰ ব্যৱস্থা কৰি দিব লাগিব। 12 নম্বৰ দিনৰ সন্ধিয়া সময়ত আমি এটা কাম কৰিলোঁ, ইহঁতক তাপ দিবৰ কাৰণে আমি যি ৰঙা ৰঙৰ বাল্ব লগাই থৈছিলোঁ দুয়োটা বুডিং ৰুমতে, সেই দুয়োটা বুডিং ৰুমৰ ৰঙা ৰঙৰ বাল্ব আমি অলপমান ওপৰত উঠাই দিছোঁ। আৰু যিহেতু কুকুৰাৰ পোৱালিখিনি যথেষ্ট ডাঙৰ হৈ গৈছে আৰু এতিয়া আমি ইহঁতক দানা পানী দিয়াৰ ব্যৱস্থা কৰিম। বাৰ নম্বৰ দিনৰ সন্ধিয়া সময়তো আমি ইহঁতক ষ্টাৰ্টাৰ দানা খাবলৈ দিছোঁ আৰু আপোনালোকে দেখিবলৈ পাইছে দানাখিনি দিয়াৰ লগে লগে ইহঁতে দানাখিনি খুব সুন্দৰকৈ খাইছে আৰু বৰ্তমান গোটেইকেইটা পোৱালি সম্পূৰ্ণৰূপে সুস্থ আছে। আমি এই বুডিং ৰুমটোত থকা পোৱালিবোৰক দানা খাবলৈ দি দিলোঁ আৰু এতিয়া আমি আনটো বুডিং ৰুমত থকা পোৱালিবোৰকো দানা খাবলৈ দি দিওঁ। আৰু আপোনালোকে দেখিবলৈ পাইছে আমি বৰ্তমানে দুয়োটা বুডিং ৰুমত থকা পোৱালিবোৰকে দানা পানী খাবলৈ দি দিলোঁ আৰু ইহঁতে বৰ সুন্দৰকৈ দানা পানী খাই আছে। 12 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক কোনো ধৰণৰ দৰৱ খাবলৈ দিয়া নাই, ইহঁতক কেৱল প্লেন পানী খাবলৈ দিছোঁ। 10 নম্বৰ দিনাখন আৰু 11 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক ভিটামিন খাবলৈ দিছিলোঁ আৰু 12 নম্বৰ দিনাখনৰ সন্ধিয়া সময়ত আমি ইহঁতক কোনো ধৰণৰ ঔষধ খাবলৈ এইকাৰণে দিয়া নাই কিয়নো 13 নম্বৰ দিনাখন আমি ইহঁতক দ্বিতীয়টো ভেকচিন কৰিম আৰু 13 নম্বৰ দিনাখন আমি ইহঁতক কি ভেকচিন কৰোঁ কেনেকৈ কৰোঁ সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰিছে তেনেহ'লে আপোনালোকে টিপছ অসম ইউটিউব চেনেলটো চাই থাকিব আৰু যদি আপোনালোকে এতিয়ালৈ আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব।